এভৰিৱান কি খবৰ সকলোৰে আশা কৰিছো সকলো ভালে আছে আৰু পুনৰবাৰ সকলোকে মোৰ এটি নতুন ভিডিঅলৈ স্বাগতম জনাইছো আৰু আজি ৰাতিপুৱাতে এটা পাৰ্সেল আহিলে এতিয়ালৈ মই খুলি চোৱা নাই পাৰ্সেলটোত কি আছে একেলগে আপোনালোকৰ আগতে আনবক্সিং কৰিম সো বলক ভিডিওটো আৰম্ভ কৰো এইটো মোৰ পাৰ্সেলটো ৰাতিপুৱাই আহিছিল এতিয়া মই অৰ্ডাৰ দিয়া বস্তুখিনি ইয়াত আহিছেনে নাই ময়ো চাও লগতে আপোনালোককো দেখুৱাও এতিয়া বলক এইটো প্ৰথমতে খুলি লও তাৰ পিছত আৰু আপোনালোকক দেখুৱাই আছো এইখিনি মই বস্তু অৰ্ডাৰ দিছিলো এতিয়া আপোনালোকক খুলি দেখুৱাই আছো ইয়াত কি কি আছে এইখিনি বস্তু আহিছে এইখিনি প্ৰথম বস্তুটো হৈছে এইটো এটা মই ক্ৰাউন আনিছো এইবাৰ প্ৰথম আনিছো এইটো তাৰ পিছত আৰু নেক্সট আনিছো মই ইয়া কালাৰ আনিছো তিনিটা এই তিনিটা এটা আনিছো ইয়েলো কালাৰ তাৰ পিছৰটো আহিছে মোৰ পিচ কালাৰ আৰু একেবাৰে শেষৰটো আহিছে মোৰ বাৰ্গেন্ডি কালাৰ এই তিনিটা কালাৰ আনিছো ইয়া আনিছো মই দুপেকেট স্প্ৰিংকল এয়া আনিছো মই হোৱাইটত এনেকুৱা হয় এনেকুৱা এটা পেকেট আহিছে তাৰ পিছত আনিছো মই এয়া গোল্ডেনত এইটো এটা সৰু পেকেট আহিছে তাৰ পিছত আনিছো মই এয়া এটা স্প্ৰে কালাৰ এইটো এটা ৰেডত আনিছো স্প্ৰে কালাৰ পিছৰ বস্তুটো হৈছে এয়া এইকিটা আনিছো বাটাৰফ্লাই এই পেকেটটোৰ ভিতৰত আছে 10টা বাটাৰফ্লাই এয়া এইটো গোল্ডেনত আনিছো তাৰ পিছৰ বস্তুটো আনিছো এইটো এটা তল কেক টিন এইটো এইবাৰ মই এইটো তল কেক বনাই চাম আৰু কেনেকুৱা হয় দেখিবলে তাৰ পিছত আনিছো মই কেক টপাৰ আনিছো এইটো এটা এনেকুৱা ডাঙৰ সাইজৰ আনিছো তাৰ পিছত আনিছো এইটো এটা মিডিয়াম সাইজৰ এনেকুৱা আনিছো দুটা আৰু কেটামান সৰু সাইজত আনিছো এয়া এইটোৰ ভিতৰত আছে এনেকুৱা এয়া এনেকুৱা ধৰণৰ আনিছো মই 20টা মান এয়া তাৰ পিছত আনিছো মই কেক বক্স এয়া এনেকুৱা এইটো হল সৰু সাইজৰ এনেকুৱা আনিছো এইকিটা তাৰ পিছত আনিছো মই ডাঙৰ সাইজৰ কেক বক্স আনিছো দুটা এয়া এইটো ব্ল্যাকত আহিছে আৰু এইটো হোৱাইটত আহিছে এনেকুৱা আনিছো দুটা ভাল লাগিছে এই ব্ল্যাক কালাৰটো এইবাৰ প্ৰথম আনিছো মই এয়া একেবাৰে শেষৰ বস্তুটো হল এয়া কেক বোৰ্ড আনিছো ডাঙৰ এখন আৰু আজি অনা বস্তুখিনিৰে মই কেটামান কেক বনাম আসলতে একদিনত মোৰ কেকৰ অৰ্ডাৰ আছে কেটামান মই বনোৱা কেকৰ ডিজাইন কেইটাও আপোনালোকৰ লগত শেয়াৰ কৰিম সো মোৰ ভিডিঅ'বোৰ চাই এভৰিৱান এতিয়া আমি এবিধ বহুত টেষ্টি পিঠা বনাম আৰু কি পিঠা বনাও কেনেকৈ বনাও গোটেইখিনি আপোনালোকক দেখুৱাই থাকিম আসলতে পিঠাবিধ বহুত টেষ্টি হয় এতিয়া আমাক পিঠাখিনিৰ বাবে কি কি বস্তু প্ৰয়োজন হ'ব সেইখিনি প্ৰথমতে দেখুৱাই দিওঁ এয়া আজিৰ পিঠাখিনিৰ কাৰণে আমাক লাগিব এই তিনিবিধ বস্তু এইফালে এয়া গুড় এইফালে লৈছো এয়া আলা চাউল 1.5 কিলো চাউলখিনি কিন্তু শুকান কেৰাহীত গৰম কৰি লৈছো তাৰ পিছত এয়া ৰঙালাও আছে ইয়াতে এইখিনি বস্তু দেখি হয়তো আপোনালোকে গম পাইছে এতিয়া কি পিঠা বনাম আমি হয়
আজি আমি এয়া লাও পাল্লা পিঠা বনাম আৰু আপোনালোকেতো সকলোৱে জানেই এই পিঠাবিধ বনাব কিন্তু কিছুমানৰ কি হয় এই পিঠাবিধ বনালে বহুত টান হয় কেনেদৰে টান নোহোৱাকৈ বনাব পাৰি আজি আপোনালোকক দেখুৱাম সেইবাবে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব এতিয়া কেৰাহী এখন পাতি ইয়াত মিঠাতেল অলপ দি লৈ ৰঙালাওখিনি এতিয়া বহাই দিছোঁ তাৰপিছত এতিয়া ইয়াত নিমখখিনি দিয়া হৈছে এইখিনি এতিয়া সিজালৈকে ভাজি থাকিম এতিয়া কেৰাহীটোত ঢাকনিখন লগাই থৈ দিলোঁ আৰু এইফালে মায়ে কেৰাহী এখন বহাই লৈ গুড়খিনি ইয়াত দিলে আৰু এতিয়া ইয়াত প্ৰয়োজন অনুসৰি পানীখিনি দি লৈ ভালদৰে উতলিবলৈ দিম ইয়াত আমি আৰু গুড়খিনি দিছিলোঁ এতিয়া এইখিনি অলপ ভালদৰে মিক্স কৰি দিওঁ এইখিনিও ভালদৰে উতলিব লাগিব এইফালে লাওখিনি এবাৰ লৰাই দিওঁ এয়া ঢাকনখন গুচালোঁ এইখিনি ভালদৰে সিজালৈকে এনেদৰে মাজে মাজে লৰাই থাকিব লাগিব আৰু বহুত দিনে হ'ল আমিও পিঠা খোৱা নাছিলোঁ আৰু আমাৰ ঘৰতো কোনোবা আলহী আহি আছে সেইবাবে একেলগে মিলিয়ে পিঠাখিনি বনালোঁ চাই থাকিব আৰু আগলৈ এয়া গুড়খিনি চাওক কালাৰটো চেঞ্জ হৈ আহিছে এয়া ইমান ধুনীয়া কালাৰ আহিছে এতিয়া গোটেই গুড়খিনি ভালদৰে গলি গ'ল আৰু এইখিনি আমাৰ ৰেডি হ'ল এইফালে ৰঙালাওখিনিও আধামান সিজিলে আৰু সিজিব লাগিব এয়া ৰঙালাওখিনি ভালদৰে সিজিলে এইখিনি চৰিয়া এটাত নমাই থৈ ঠাণ্ডা হ'বৰ বাবে কিছু সময় এনেদৰে থৈ দিম এতিয়া মায়ে এইখিনি অলপ অলপকৈ লৈ সানিব লৈছে গোটেই বস্তুখিনি একেবাৰে ল'লে কেতিয়াবা কিবা বস্তু কম বা বেছিও হ'ব পাৰে সেইবাবে একেবাৰতে গোটেইখিনি ল'ব নালাগে আৰু এই পিঠাবিধ ঢিলা হ'বৰ বাবে ইয়াত গুড়াৰ পৰিমাণত চাই লাওৰ পৰিমাণটো বেছি দিব লাগে তেতিয়া পিঠাবিধ খাই ভাল লাগে আৰু দুয়োটা বস্তু ভালদৰে এনেকৈ মিহি কৰি লৈ ৰাউণ্ড শেপত বনাব লাগে তেতিয়া পিঠাবিধ দেখিবলৈ ধুনীয়া হয় এইখিনি পিঠা আমাৰ ৰেডি হ'ল এতিয়া কেৰাহী এখন বহাই লৈ অলপ মিঠাতেল দিলোঁ মিঠাতেলখিনি গৰম হোৱাৰ পিছত জুইখিনি কমাই লৈ পিঠাখিনি ভাজি থাকিম এতিয়া আনটো ছাইডৰ ফালে লুটিয়াই দিম এয়া এইফালেও ৰঙা পৰিছে এইখিনি লুটিয়াই দিয়াৰ পিছত সেইটো ছাইড অলপ ৰঙা হোৱালৈকে ভাজি থাকিম এয়া গোটেইখিনি দিলোঁ যিহেতু আমি লাওখিনিও ভাজি থৈছিলোঁ আৰু গুড়াখিনিও ভাজি থৈছিলোঁ সেইবাবে বেছি টাইম আৰু এনেকৈ ৰাখি থ'ব নালাগে সেইটো ছাইড ৰঙা পৰিলে আমি এইখিনি ইয়াত উঠাই থ'ব পাৰিম এতিয়া এইখিনি হৈ গ'ল এইখিনি নমাব পৰা হৈ গ'লোঁ আৰু বেছি টাইম ভাজিলে কি হয় পিঠাখন পিছত খাবলৈ বহুত টান হয় তেতিয়া ভাল নালাগে সেইবাবে এইখিনি টাইমতে আমি উঠাই থ'ব লাগে এতিয়া গোটেই পিঠাখিনি মই বেলেগ এটা পাত্ৰত এনেকৈ থৈ দিলোঁ আৰু গুড়খিনি গধূলিলৈকে যেতিয়া পিঠাখিনিত সোমাই যাব তেতিয়া পিঠাখিনিৰ আচল টেষ্টটো পোৱা যাব
ইমানখিনিয়ে আছিল আজিৰ ভিডিঅ'টো আশা কৰোঁ ভিডিঅ'টো চালে আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক আৰু কমেণ্ট কৰি জনাব আৰু যিসকলে মোৰ ভিডিঅ'সমূহ নতুনকৈ চাইছে সেইসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ ইমানখিনিয়ে আছিল ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ